আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহ। কালি আপোনালোকক দেখাইছিলোঁ পানী মাদ্রাসাৰ ফিল্টত, বহুত কম আছিল, কিন্তু যোৱা ৰাতিটো বৰষুণ দিয়াত আজি পানী একেবাৰে ৰাস্তা পাইছে, সিফালে মাথাউৰিটো ভাঙি গৈছে। মোৰ ভিডিঅ' এটা মই বনাইছোঁ, সেইটো চাব। আজি চাওক মাদ্রাসাৰ ফিল্টত পানী, খালি মাদ্রাসাৰ ফিল্টে নহয়, আমালোকৰ মুৰ্শিদৰ ঘৰতো এই পানী সোমাই গৈছে। যোৱাকালি আপোনালোকক জনাইছিলোঁ যে মাথাউৰিটো ভাঙিছে, মাথাউৰি ভাঙাৰ কাৰণে চাৰিওফালে পানী হৈছে। এতিয়া বৰ্তমান পানী চাক, ইমান পানী মাদ্রাসাত, এনেকুৱা পানী জীৱনতো হোৱা নাই মাদ্রাসাৰ ফিল্টত, এইবাৰ প্ৰথম হৈছে। আগে পিছে এনেকুৱা পানী হোৱা নাছিল, হৈছিল আৰু একবাৰ মাথাউৰি ভাঙাত, কিন্তু এনেকুৱা হোৱা নাই এইবাৰ যিমান হৈছে পানী, চাৰিওফালে পানী। ৱাল চাক ডুবি গৈছে আধা আধা, এয়া মছজিদৰ চিৰি এটা ডুবছে, এটা নে দুটা চিৰি ডুবি গৈছে। আৰু ফালে পানী হাল্লা, ওচৰত দোৱা কৰক, আল্লাহ হেফাজত কৰক। মাদ্রাসা চলিবোৰৰো পৰীক্ষা, 5 তাৰিখৰ পৰা স্কুলীয়া পৰীক্ষা আছে, আল্লাহ জানে কি হ'ব। ষ্টুডেণ্টখিনি আহিব পৰা নাই, স্কুল ঈদৰ পিছে পিছে খোলা দিছিলোঁ, কিন্তু চাক ৰাইজ ইমান পানী। আমালোকৰ সেয়া গাড়ী দুখন, মোৰ গাড়ীখন, আব্বাহজৰ গাড়ীখন, দুয়োটাই গাড়ী পানীৰ মাজত আছে। আগত ইফালে পানী, এয়া লেট্ৰিন বাথৰুমৰ ফালে পানী। আচোন বেটা আগত চাওঁ, এয়া পানী, পানী বাপ বাপ, পিছফালেও পানী হৈছে। এইটো আমাৰ উজু খানা, এইটো চাৰিওফালে পানী সোমাই গৈছে। বলা, এইটো মছজিদ, এইটো মাদ্রাসা, এই মাদ্রাসাৰ চিৰি চাক। আৰু আজি যদি বৰ ওপৰত যাওঁ, ওপৰত যাওঁ, মই দাঙি লওঁ, ভিজিলাহে মোক কিয় খোৱা নাই। আৰু যদি আজি বৰষুণ দে ভাইসকল, এনেকৈ মাদ্রাসাৰ বাৰান্দা পাব, বাৰান্দাৰ চিৰি ডুবছে তিনিটা, মাত্ৰ এটা বাকী আছে, এইটো ডুবিলে মাদ্রাসাৰ বাৰান্দা পাব। বাৰান্দা পাই যাব, এই ডুবিল, এইটোও ডুবিল, এটা চিৰি বাকী আছে ইফালে মাদ্রাসাৰ ফিল্টৰ পানী। আল্লাহ দয়া কৰক, আমাৰ ষ্টুডেণ্টখিনি, মাদ্রাসাৰ ছাত্ৰখিনি আহি খেলা ধূলা কৰিব, এই পানী ইহঁতে নেট সজাই থৈ দিছে, ভলীবল খেলে। এই চাক, এটা চিৰি বাকী আছে মাত্ৰ, এইটো ডুবিলে মাদ্রাসাৰ বাৰান্দাত উঠিব পানী। এইটোৱে দেখাইছোঁ আপোনালোকক, সিফালৰ অজু খানা পেচাব ঘৰ, সেয়া পানী হৈছে। এতিয়া ইফালে বা কিমান কি, এয়া ইফালেও, এই চাক, ইফালে উজু খানা, ইফালে উজু খানাটো পানী, ইফালে উজু খানাত পানী হৈ আছে। উজু খানা পেচাব ঘৰ, এয়া পানী, সেয়া সিফালে পানী, চাৰিওফালে পানী, মানে আমি পানীৰ মাজত আছোঁ বৰ্তমান। আল্লাহ হেফাজত কৰি আছে, বচাই আছে, আল্লাহ ৰাখিছে।
এটা সাপ দেখা পালো, আপনাদের সাব সরু সাপ এটা। সাপ এটা যাই আছে, সাপর চানা এটা কত যাব, সিহতর রাস্তা নাই, কত কি করব, কত থাকব, চারোফালে পানি, যাই তো উপায় নাই, সাপটো কি করা যায়। বারো